তালি ফাঁকি বাকী চৰকাৰৰ পুনৰ চমক। প্ৰধানমন্ত্ৰীৰ বক্তব্যত হতাশ দেশবাসী, জনতাৰ আশাত চেঁচা পানী প্ৰধানমন্ত্ৰীৰ। কেজৰিৱালৰ সুৰক্ষাবাণীৰ বিপৰীতে কথাৰ চমক মোদী চৰকাৰৰ। কেৰেলা চৰকাৰো নাথাকিল পিছপৰি, আমেৰিকাৰ কথা নোকোৱাই ভাল। ফাঁকি আৰু বাকীৰ চৰকাৰখনে পুনৰ দিলে কথাৰ ঝলক। কৰোণা ভাইৰাছৰ সংকটৰ কালত দেশবাসীয়ে অধীৰ উৎকণ্ঠাৰে বাট চাই থকাৰ প্ৰধানমন্ত্ৰীৰ বক্তব্যই হতাশ কৰিলে দেশৰ জনতাক। আহ্বান জনালে জনতা সান্ধ্য আইনৰ। 22 মাৰ্চ তাৰিখে জনতা সান্ধ্য আইন ঘোষণা কৰি সন্ধিয়াবেলালৈ তালি আৰু থালি বজোৱাৰ নিৰ্দেশ দিলে প্ৰধানমন্ত্ৰী জনাই। কৰোণা সংক্ৰান্তত কেৰেলা চৰকাৰ আৰু কেজৰিৱাল চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে, সেই পদক্ষেপৰ পৰা বহু দূৰত্বত অৱস্থান কৰিছে দেশৰ প্ৰধানমন্ত্ৰী জনাই। নিউজ ডেস্ক ৰিপৰ্ট, এনিটাইম 24।